নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম আহোম ৰজাসকলৰ হিন্দু নামৰ ওপৰত, হিন্দু নেম অফ আহোম কিংছ। আগন্তুক পৰীক্ষাৰ কাৰণে এইটো টপিক ইম্পৰ্টেণ্ট হয়, কাৰণ ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে আহোম ৰজাসকলৰ হিন্দু নামৰ লগতে তেওঁলোকৰ শাসনকালত কি কি ইম্পৰ্টেণ্ট কাম হৈছিলে সেইসমূহ আমি ডিছকাছ কৰি যাম। ক্ৰনলজিকেল অৰ্ডাৰ ডিছকাছ কৰিম যাতে আপোনালোকৰ বুজি পোৱাত সুবিধা হয়। যদি আমাৰ ভিডিঅ'সমূহ ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ লগতে আসাম হিষ্ট্ৰী এখন অবজেক্টিভ আমাৰ ইবুক আছে, ইয়াত 850টা কুৱেশ্যন কেৱল আসাম হিষ্ট্ৰী ইনক্লুড কৰা হৈছে আৰু গোটেই কুৱেশ্যনখিনি ক্ৰনলজিকেল অৰ্ডাৰত সজোৱা হৈছে। যদি ল'ব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক আছে, তাত গৈ ল'ব পাৰিব। এখন ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে আছে, বেলেগ বেলেগকৈ আছে, আপোনালোকক যিটো প্ৰয়োজন বুলি ভাবে সেইটো ল'ব পাৰিব। তাৰ লগতে আগন্তুক পৰীক্ষাৰ কাৰণে আমি এটা মক টেষ্ট গ্ৰুপ খুলিছোঁ, ইয়াত যদি আপোনালোকে জইন হয় তেতিয়াহ'লে আগন্তুক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ আপোনালোকে টেষ্ট আকাৰে দিব পাৰিব। চ' এতিয়া যদি জইন কৰে আগৰ যিখিনি কুৱেশ্যন আছিলে লাষ্ট ওৱান মান্থৰ কুৱেশ্যনসমূহ আপোনালোকে পাই যাব। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে বা পিন কমেণ্টত ইয়াৰ লিংক পাব, তাত গৈ জইন হ'ব পাৰিব। আহক আজিৰ টপিকটো আমি ডিছকাছ কৰোঁ। প্ৰথমতেই চাওঁ চাওলুং চুকাফাৰ ওপৰত। চাওলুং চুকাফা মধ্যযুগীয় বৰসমূহৰ প্ৰথমগৰাকী আহোম ৰজা আছিলে আৰু আহোম সাম্ৰাজ্যৰ তেওঁ প্ৰতিষ্ঠাপক আছিলে। তেওঁ 1228 খ্ৰীষ্টাব্দৰ পৰা 1268 খ্ৰীষ্টাব্দলৈকে অসমত শাসন কৰিছিলে আৰু তেওঁ মুংমাৰ পৰা পাটকাই পৰ্বত পাৰ হৈ আমাৰ অসমত উপস্থিত হৈছিলেহি। 1228 খ্ৰীষ্টাব্দত তেওঁ আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল যদিও তেওঁ 1253 খ্ৰীষ্টাব্দতহে চৰাইদেউত ৰাজধানী পাতিবলৈ সক্ষম হৈছিলে। গতিকে ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে যে চাওলুং চুকাফাই কিমান চনত চৰাইদেউত ৰাজধানী পাতিছিলে 1253 খ্ৰীষ্টাব্দত। তাৰ লগতে আহোমৰ প্ৰথমখন ৰাজধানী কি আছিলে মনত ৰাখিব, চৰাইদেউ। চুকাফাৰ দিনৰ পৰাই অসমত বুৰঞ্জী ৰচনা কৰা প্ৰথাটো আৰম্ভ হৈছিলে। সাধাৰণতে এই বুৰঞ্জী যিটো শব্দ আছে এইটো আহোমসকলেই ব্যৱহাৰ কৰিছিলে। ইতিহাসক তেওঁলোকে বুৰঞ্জী নামেৰে ৰচনা কৰিছিলে, যিসমূহ তেওঁলোকৰ সময়ত ঘটনা হৈছিলে বা তেওঁলোক আহোঁতে কি কি ঘটনা হৈছিলে সেইসমূহ তেওঁলোকে বুৰঞ্জী আকাৰে ৰচনা কৰিছিলে আৰু তেতিয়াৰ পৰাই অৰ্থাৎ চাওলুং চুকাফাৰ সময়ৰ পৰাই অসমত বুৰঞ্জী লিখা প্ৰথাটো আৰম্ভ হৈছিলে। চুকাফাৰ দিনৰে পৰাই অৰ্থাৎ আহোমৰ সাম্ৰাজ্য আৰম্ভণিৰে পৰাই বৰগোহাঁই আৰু বুঢ়াগোহাঁই এই পদবী দুটাৰ প্ৰচলন আছিলে। ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব বৰ অসম গঢ়াৰ ক্ষেত্ৰত চুকাফাৰ যি অৱদান আছে তাৰ প্ৰতি শ্ৰদ্ধা জনাই 2 ডিচেম্বৰ তাৰিখে অসম দিৱস বা চুকাফা দিৱস পালন কৰা হয়। নেক্সট আমি তেওঁৰ পুত্ৰৰ বিষয়ে চাওঁ। তেওঁৰ পুত্ৰৰ নাম আছিলে চুটেউফা। মনত ৰাখিব চুকাফাৰ বৰপুত্ৰ কোন আছিলে, চুটেউফা আছিলে। ইয়াৰ ওপৰত প্ৰশ্ন সুধিছে, APSCটো ৰিচেণ্ট আহি গৈছে। চুকাফাৰ বৰপুত্ৰ চুটেউফাৰ দিনত ৰামখা দেও হালৰ বৰুৱা এই পদৰ সৃষ্টি কৰিছিল তেওঁ। তাৰ পাছতেই আহোম ৰাজ্যৰ তৃতীয়জন ৰজা হৈছিলে চুবিনফা। চুবিনফা আছিলে আহোম ৰাজ্যৰ তৃতীয়গৰাকী ৰজা আৰু এই চুবিনফা আছিলে চুটেউফাৰ পুত্ৰ, অৰ্থাৎ চুকাফাৰ নাতি আছিলে চুবিনফা, চুটেউফাৰ পুত্ৰ আছিলে চুবিনফা। নেক্সট ইয়াৰ পিছত চাওঁ চুকামফাৰ বিষয়ে। এতিয়ালৈকে কিন্তু হিন্দু নামসমূহ লোৱা নাই, তথাপি ইম্পৰ্টেণ্ট হয় কাৰণে মই টপিকখিনি কৈ গৈছোঁ। আমি আগলে হিন্দু নেমসমূহো ডিছকাছ কৰিম। আহোম ৰাজ্যৰ চতুৰ্থজন ৰজা আছিলে চুকামফা। এই চুকামফাই কমতাপুৰ ৰাজ্যৰ ৰজা দুৰ্লভ নাৰায়ণৰ সৈতে যুদ্ধত অৱতীৰ্ণ হৈছিলে। দুৰ্লভ নাৰায়ণ যুদ্ধত পৰাজিত হৈ তেওঁৰ জীয়ৰী অৰ্থাৎ তেওঁৰ কন্যা নিজ কন্যা ৰাজনীক স্বৰ্গদেউলৈ বিয়া দিছিল। তাৰ পাছতেই ৰজা হৈছিলে চুক্ৰাংফা। এওঁ হৈছে আহোম ৰাজ্যৰ পঞ্চমজন ৰজা চাওলুং চুক্ৰাংফা। প্ৰনাউন্সিয়েশ্যন হয়তো অকণমান বেলেগ হ'ব পাৰে। নেক্সট আমি চাওঁ চুদাংফাৰ ওপৰত। চুদাংফাক বামুণি কোঁৱৰ বুলি জনা গৈছিলে। এটা ব্ৰাহ্মণ পৰিয়ালত প্ৰতিপালিত হোৱাৰ বাবেই তেওঁক বামুণি কোঁৱৰ নামেৰে জনা গৈছিলে। ইয়াৰ পৰা বহুতবাৰ আগতে গভৰ্ণমেণ্ট এক্সামত সুধিছে, মনত ৰাখিব। এওঁৰ দিনৰে পৰাই আহোম ৰাজ্যত হিন্দু ধৰ্মৰ প্ৰভাৱ বৃদ্ধি পাইছিল। চুদাংফাক কি বুলি জনা গৈছিলে, বামুণি কোঁৱৰ বুলি জনা গৈছিলে, মনত ৰাখিব। নেক্সট এপিছড চাওঁ চুহুংমুঙৰ ওপৰত। চুহুংমুং হৈছে প্ৰথমগৰাকী আহোমৰ ৰজা যি হিন্দু উপাধি স্বৰ্গনাৰায়ণ গ্ৰহণ কৰিছিলে আৰু তেওঁৰ পিছৰ ৰজাসকলে স্বৰ্গদেউ উপাধি গ্ৰহণ কৰিছিলে। চুহুংমুঙক দিহিঙীয়া ৰজা বুলিও জনা গৈছিলে, ঠিক আছে। তেওঁ দিহিং নদীৰ পাৰত ৰাজধানী স্থাপন কৰিছিলে, সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি জনা গৈছিলে। মনত ৰাখিব আহোম ৰজা চুহুংমুঙক দুটা নামেৰে জনা যায়, এটা হৈছে স্বৰ্গনাৰায়ণ, তেওঁ সেইটো হিন্দু উপাধি লৈছিলে, তাৰ লগতে দিহিঙীয়া ৰজা বুলিও জনা গৈছিলে। চুহুংমুঙক দিহিঙীয়া ৰজা বা ওপৰজনা দিহিঙীয়া ৰজাও বোলে। হিন্দু ধৰ্মৰ লোকৰ মতে তেওঁৰ নাম আছিল স্বৰ্গনাৰায়ণ আৰু এওঁৰ শাসনৰ সময়ৰ পৰাই ৰাজকীয় কাম কাজত ৰজাসকলে কাগজে পত্ৰে স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰিবলৈ লৈছিলে। স্বৰ্গদেউ চুহুংমুঙেই বৰপাত্ৰ গোহাঁই পদবীৰ সৃষ্টি কৰিছিলে। প্ৰশ্নত সুধিব পাৰে যে আহোমৰ শাসনৰ সময়ত বৰপাত্ৰ পদবীৰ সৃষ্টি কোনে কৰিছিলে, মনত ৰাখিব চুহুংমুঙে কৰিছিলে। তাৰ লগতে শদিয়া আৰু মৰংগীৰ বাবে শদিয়া খোৱা গোহাঁই আৰু মৰংগী খোৱা গোহাঁই এই পদবী দুটাৰো সৃষ্টি কৰিছিলে চুহুংমুঙেই। চুহুংমুঙৰ দিনতেই ৰাজকোঁৱৰসকলক তেওঁ 4টা ভাগত বিভক্ত কৰিছিলে, এটা হৈছে দিহিঙীয়া, দ্বিতীয়টো হৈছে টুংখুঙীয়া, তৃতীয়টো হৈছে টিপমীয়া আৰু 4 নম্বৰটো হৈছে চাৰিঙীয়া।
এই চাৰিটা ভাগত ভাগ কৰিছিলে ৰাজকোঁৱৰসকলক কোনে চুহুংমুঙে। 1510 চনত এজন ৰজাই আহোম ৰাজ্যত প্ৰথম লোকপিয়ল আৰম্ভ কৰিছিলে। ইয়াৰ ওপৰত প্ৰশ্ন সুধিব পাৰে যে আহোম ৰাজ্যত প্ৰথম লোকপিয়লৰ আৰম্ভ কোনে কৰিছিলে, চুহুংমুঙে কৰিছিলে। তাৰ লগতে চুহুংমুঙৰ ৰাজত্বৰ সময়ৰ পৰাই অসমত শকাব্দৰ ব্যৱহাৰ হৈছিলে। ঠিক আছে, মনত ৰাখিব, ইয়াৰ ওপৰত প্ৰশ্ন সোধে, আগতেও সুধিছে গভৰ্ণমেণ্ট এক্সামত। নেক্সট, ইয়াৰ পিছত আমি চাওঁ চুকলেনমুঙৰ ওপৰত। চুকলেনমুঙক গড়গড়িয়া ৰজা বুলি জনা যায়। গড়গাঁৱত ৰাজধানী স্থাপন কৰাৰ বাবেই বুৰঞ্জীত তেওঁ গড়গড়িয়া ৰজা বুলি কোৱা হৈছিল। ঠিক আছে, তাৰ পাছত আহিলে চুখাম্ফা। চুখাম্ফাক খুৰা ৰজা বুলি জনা গৈছিল। এবাৰ চিকাৰলৈ যাওঁতে চুখাম্ফা হাতীৰ পৰা পৰিছিলে আৰু ভৰি এখন খুৰা হৈছিল, সেইবাবেই তেওঁক খুৰা ৰজা বোলা হয়। এতিয়া প্ৰশ্নত যদি সোধে যে খুৰা ৰজা বুলি কোনজন আহোম ৰজাক জনা যায়, মনত ৰাখিব চুখাম্ফাক জনা যায়। ঠিক আছে, নেক্সট ইয়াৰ পিছত যদি চাওঁ তেতিয়াহ'লে চুচেংফা, যাক আমি প্ৰতাপ সিংহ বা বুঢ়া ৰজা বা বুদ্ধি স্বৰ্গনায়ন বুলি জানো। বয়সীয়া কালত ৰজা হোৱাৰ বাবে চুচেংফাক বুঢ়া ৰজা বুলি জনা গৈছিল। এতিয়া বুঢ়া ৰজা কোন, মনত ৰাখিব চুচেংফা বা প্ৰতাপ সিংহ। তেওঁৰ ৰাজত্বকালত আহোমৰ সীমা পশ্চিমলৈ বিস্তৃত হয় আৰু আহোম মোগলৰ সংঘাতৰ সূত্ৰপাত ঘটে। আহোম মোগলৰ প্ৰথম সংঘাতৰ সূত্ৰপাত কাৰ ৰাজত্বৰ সময়ত ঘটিছিলে, মনত ৰাখিব প্ৰতাপ সিংহ বা চুচেংফাৰ ৰাজত্বৰ সময়ত। তেওঁৰ শাসনৰ সময়তেই মোমাই তামুলী বৰবৰুৱাৰ পৰিকল্পনা মতে পাইক প্ৰথাৰ আৰম্ভ কৰিছিলে। পাইক প্ৰথা কাৰ দিনত আৰম্ভ হৈছিলে বা কোনজন ৰজাৰ শাসনৰ সময়ত পাইক প্ৰথাৰ প্ৰচলন হৈছিলে, মনত ৰাখিব প্ৰতাপ সিংহ বা বুঢ়া ৰজা, আৰু তেওঁক বুদ্ধি স্বৰ্গনায়ন বুলিও জনা গৈছিলে। তেওঁৰ আহোম নামটো হৈছে চুচেংফা। তাৰ লগতে আকৌ অসমৰ গভৰ্ণমেণ্ট এক্সামবিলাকত বহুতবাৰ এইটো সুধিছে যে বৰবৰুৱা আৰু বৰফুকন এই পদ দুটা কোনে সৃষ্টি কৰিছিলে। নিশ্চয় আপোনালোকে জানে প্ৰতাপ সিংহই সৃষ্টি কৰিছিলে। বৰবৰুৱা আৰু বৰফুকনৰ লগতে ৰাহিয়াল বৰুৱা, জাগিয়াল বৰুৱা, কাজলীমুখীয়া গোহাঁই এই পদবীবিলাকৰো সৃষ্টি কৰিছিলে প্ৰতাপ সিংহই। তেওঁৰ ৰাজনৈতিক বিচক্ষণতা আৰু জ্ঞানৰ বাবে বুদ্ধি স্বৰ্গনায়ন বুলি জনা গৈছিল। ঠিক আছে, নেক্সট আমি চাওঁ চুৰাম্ফাৰ ওপৰত। চুৰাম্ফাক ভগা ৰজা বুলি জনা যায় বা জয়াদিত্য সিংহ বুলি আমি ক'ব পাৰোঁ। গতিকে প্ৰশ্নত সোধে যে ভগা ৰজা কোন, মনত ৰাখিব চুৰাম্ফা। এওঁ স্বৰ্গদেউ প্ৰতাপ সিংহৰ বৰপুত্ৰ আছিলে। এওঁ ৰজা হৈ থাকোঁতেই বিভিন্ন কাৰণত তেওঁক ৰজাৰ পৰা নমাই দিয়া হৈছিলে, ড্ৰপ ফ্ৰম দ্য থ্ৰোন। তেওঁক ৰজাৰ পৰা নমাই দিয়া হোৱাৰ কাৰণেই তেওঁক ভগা ৰজা বুলি জনা যায়। কাক ভগা ৰজা বুলি জনা যায়, মনত ৰাখিব চুৰাম্ফা বা জয়াদিত্য সিংহক। তাৰপিছত যদি আমি চাওঁ চুটিংফা, চুটিংফাক নৰিয়া ৰজা বুলি জনা যায়। স্বাস্থ্য ভাল নথকাৰ কাৰণে এওঁক নৰিয়া ৰজা বুলি জনা গৈছিল। প্ৰশ্নত সোধে যে কোনজন আহোম ৰজাক নৰিয়া ৰজা বুলি জনা গৈছিল, মনত ৰাখিব চুটিংফাক। ঠিক আছে, নেক্সট ইয়াৰ পিছত চাওঁ চুতামলাৰ ওপৰত। চুতামলাৰ হিন্দু নামটো হৈছে জয়ধ সিংহ, তেওঁক আকৌ ভগনীয়া ৰজা বুলি জনা গৈছিল। হিন্দু প্ৰথামতে চুতামলাই জয়ধ সিংহ নাম লৈছিলে আৰু মোগলে যেতিয়া আহোম ৰাজ্য আক্ৰমণ কৰিছিলে জয়ধ সিংহই ৰণৰ পৰা পলাই গৈছিলে, যাৰ কাৰণে তেওঁক ভগনীয়া ৰজা বোলা হৈছিল। ইয়াৰ ওপৰত প্ৰশ্ন সোধে যে ভগনীয়া ৰজা বুলি কোনগৰাকী আহোম ৰজাক জনা যায়, মনত ৰাখিব চুতামলা বা জয়ধ সিংহক। এওঁৰ দিনতেই ঘিলাধাৰী নামৰ ঠাইত মোগল আৰু আহোমৰ মাজত এখন সন্ধি হৈছিলে, যাক ঘিলাধাৰী চুক্তি বা ঘিলাধাৰী সন্ধি বুলি আমি ক'ব পাৰোঁ। এই চুক্তিমতেই জয়ধ সিংহই তেওঁৰ নিজৰ কন্যা ৰমণী গাভৰুক মোগলৰ হাতত গতাই দিছিলে। ঠিক আছে, এই ইম্পৰ্টেণ্ট হয় টপিকটো, মনত ৰাখিব চুতামলাক কি বুলি জনা গৈছিলে, দুটা নাম আছিলে তেওঁৰ, এটা হৈছে জয়ধ সিংহ যিটো হিন্দু নাম, আৰু ভগনীয়া ৰজা বুলি জনা গৈছিলে কাৰণ তেওঁ ৰণৰ পৰা পলাই গৈছিলে, সেইকাৰণে তেওঁক ভগনীয়া ৰজা বুলি জনা গৈছিল। নেক্সট যদি আমি চাওঁ চুপুংমুং, চুপুংমুঙৰ হিন্দু নামটো হৈছে চক্ৰধ সিংহ। চুপুংমুঙে ৰাজপাটত উঠি তেওঁ হিন্দু প্ৰথামতে চক্ৰধ সিংহ নাম লৈছিলে আৰু এইজনা ৰজাৰ দিনতেই মোগল বাদশ্বাহ ঔৰংজেবৰ নিৰ্দেশমতে ৰামসিংহই অসম আক্ৰমণ কৰিছিলে আৰু ইয়াৰ পৰৱৰ্তী কালত শৰাইঘাটৰ যুদ্ধৰো সূত্ৰপাত ঘটিছিলে। কিন্তু শৰাইঘাটৰ যুদ্ধ 1671 হৈছিলে, সেই সময়লৈ কিন্তু এওঁ মৃত্যু হৈছিলে। আহোম মোগলৰ যুদ্ধ চলি থকাৰ সময়তেই চুপুংমুং অৰ্থাৎ চক্ৰধ সিংহৰ মৃত্যু হৈছিলে। এওঁৰ শাসনৰ সময়ত অৰ্থাৎ 1669 চনত আলাবৈৰ যুদ্ধ হৈছিলে। মনত ৰাখিব ইয়াৰ পৰা প্ৰশ্ন সোধে যে আলাবৈৰ যুদ্ধ কিমান চনত হৈছিলে, 1669 চনত, আৰু কাৰ শাসনৰ সময়ত আলাবৈ যুদ্ধ হৈছিলে, চুপুংমুং বা চক্ৰধ সিংহৰ দিনত। তাৰপিছত আমি চাওঁ উদয়াদিত্য সিংহ। 1670 খ্ৰীষ্টাব্দত যেতিয়া চুপুংমুং বা চক্ৰধ সিংহৰ দেহাৱসান ঘটিছিলে, তাৰ পাছত মাজুগোহাঁইক অৰ্থাৎ চক্ৰধ সিংহৰ ভাতৃ উদয়াদিত্য সিংহক আহোম ৰাজ্যৰ ৰজা ঘোষণা কৰা হয়। ৰাজপাটত বহিয়েই এওঁ হিন্দু নাম উদয়াদিত্য সিংহ লৈছিলে। এওঁৰ আহোম নামটো হৈছে চুন্যৎফা। উদয়াদিত্য সিংহৰ আহোম নামটো কি, মনত ৰাখিব চুন্যৎফা। 1670 খ্ৰীষ্টাব্দৰ এপ্ৰিল মাহত এওঁ ৰজা হৈছিলে আৰু 1671 খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধ হৈছিলে। শৰাইঘাটৰ যুদ্ধ কাৰ ৰাজত্বৰ সময়ত হৈছিলে, মনত ৰাখিব উদয়াদিত্য সিংহৰ সময়ত। লাচিত বৰফুকনক এওঁৰ ককায়েক চক্ৰধ সিংহই বৰফুকন পাতিছিলে।
ঠিক আছে, মনত ৰাখিব এইখিনি টপিকৰ পৰা প্ৰশ্ন আহে। তাৰপিছত আমি চাওঁ চুকলংফা। চুকলংফাৰ হিন্দু নামটো হৈছে ৰামধ্বজ সিংহ। তেওঁক সৰু গোহাঁই বুলি জনা গৈছিলে। এওঁৰ শাসনকালতেই ৰাজ্যৰ উচ্চপদস্থ বিষয়াসকল প্ৰবল প্ৰতাপী হৈ উঠিছিলে আৰু ক্ষমতাক লৈ উৰিয়াউৰি গা কৰি উঠিছিল। সেইকাৰণে প্ৰায় 10 বছৰ জোৰা ক্ষমতাৰ উৰিয়াউৰি দেখা গৈছিল আৰু সেই সময়তেই আহোমৰ ৰাজবিষয়াসকলৰ হস্তক্ষেপত সঘনাই ৰজা ভঙা বতা চলিছিল। কাৰ ৰাজত্বৰ সময়ত? মনে ৰাখিব, ৰামধ্বজ সিংহ বা সৰু গোহাঁই, যাৰ আহোম নামটো হৈছে চুকলংফা। তাৰপিছত আমি চাওঁ চুহুং। চুহুঙৰ হিন্দু নামটো হৈছে চামগুৰীয়া ৰজা। তেওঁক আকৌ খামজাং বুলিও জনা গৈছিল। আহোম ৰাজবংশৰ চামগুৰীয়া ফৈদৰ কোঁৱৰ আছিলে এওঁ, সেইকাৰণে তেওঁক চামগুৰীয়া ৰজা বুলি জনা গৈছিল। তেওঁ আৰু এটা নাম দি জনাজাত আছিলে, সেইটো হৈছে খামজাং কোঁৱৰ বা খামজাং চাও খামজাং বুলিও জনা গৈছিলে চুহুঙক। ঠিক আছে, ৰজা চুহুঙক চামগুৰীয়া ৰজা, তাৰ লগতে খামজাং বুলি জনা গৈছিল। নেক্সট আমি চাওঁ চুজিনফাৰ ওপৰত। চুজিনফাৰ হিন্দু নামটো হৈছে অৰ্জুন কোঁৱৰ। অৰ্জুন কোঁৱৰক দিহিঙীয়া ৰজা দ্বিতীয় বুলিও জনা গৈছিলে, কাৰণ তেওঁ পৰিয়ালৰ সৈতে আহি পেলাই দিহিং নদীৰ পাৰত বাসস্থান পাতিছিলেহি। সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা দ্বিতীয় বুলিও জনা যায়। প্ৰশ্নত সুধিব পাৰে যে কোনজন আহোম ৰজাক অৰ্জুন কোঁৱৰ বুলি জনা গৈছিলে? মনত ৰাখিব, চুজিনফাক অৰ্জুন কোঁৱৰ বুলি জনা গৈছিলে। তাৰপিছত যদি আমি চাওঁ চুদৈফাৰ ওপৰত, চুদৈফাক পৰ্বতীয়া ৰজা বুলি জনা গৈছিলে। তেওঁ আহোম ৰাজবংশৰ পৰ্বতীয়া ফৈদৰ কোঁৱৰ আছিলে, সেইকাৰণে তেওঁক পৰ্বতীয়া ৰজা বুলি জনা গৈছিল। তেওঁৰ আৰু এটা নাম আছিলে, সেইটো হৈছে খামছেও। নেক্সট আমি চাওঁ চুলিকফাৰ ওপৰত। আপোনালোকে নিশ্চয় চিনি পায় চুলিকফা, যাক আমি ল'ৰা ৰজা বুলি জানো। তেওঁৰ হিন্দু নামটো হৈছে ৰত্নধ সিংহ। চুলিকফাক কি বুলি জনা গৈছিলে? ল'ৰা ৰজা বুলি জনা গৈছিলে, তাৰ লগতে তেওঁৰ হিন্দু নামটো আছিলে ৰত্নধ সিংহ। তেওঁ মাত্ৰ 14 বছৰ বয়সতেই ৰজা হৈছিলে। তেওঁ সৰু বয়সতে ৰজা হোৱাৰ কাৰণে ল'ৰা ৰজা বুলি জনা গৈছিলে, কিন্তু তেওঁ নিজে ৰাজ্য পৰিচালনা কৰা নাছিলে, তেওঁ সহায় কৰিছিলে লালুখোলা বৰফুকনে। আৰু এই লালুখোলা বৰফুকনেই ল'ৰা ৰজাৰ সৈতে মিলি আহোমৰ সকলো কোঁৱৰকেই অংগখুত কৰিবলৈ তেওঁলোক আগবাঢ়িছিলে, যাৰ ফলত গদাপাণীৰ কাৰণে জয়মতীয়ে ত্যাগ দিব লগা হৈছিল। সৰুকালতেই ৰজা হোৱাৰ কাৰণে চুলিকফা বা ৰত্নধ সিংহক ল'ৰা ৰজা বুলি জনা গৈছিল। মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। নেক্সট আমি চাওঁ চুপাতফাৰ ওপৰত। চুপাতফাৰ হিন্দু নামটো হৈছে গদাধৰ সিংহ। গদাধৰ সিংহৰ সময়তেই বহুতো কাম হৈছিলে, যেনেকৈ তেওঁ ধুদৰ আলি বুলি এটা আলি বনাইছিলে। ধুদ বা এলেহুৱা ব্যক্তিক তেওঁ আনি পেলাই এটা আলি বনাইছিলে, যাৰ নাম ধুদৰ আলি বুলি জনা গৈছিলে। তাৰ লগতে উমানন্দ মন্দিৰো এওঁৰ দিনতেই বনোৱা আছিলে। গদাধৰ সিংহক আগতে গদাপাণী বুলি জনা গৈছিলে আৰু তেওঁৰ আহোম নামটো হৈছে চুপাতফা। গদাপাণীৰ ৰজা হৈ যিটো হিন্দু নাম গ্ৰহণ কৰিছিলে, সেইটো হৈছে গদাধৰ সিংহ। গদাপাণীয়ে টুংখুঙীয়া ফৈদৰ প্ৰতিষ্ঠা কৰিছিলে আৰু আহোম সাম্ৰাজ্যৰ অন্ত পৰালৈকে এই ফৈদেই অসমত শাসন কৰিছিল। গতিকে আমি যদি চাওঁ আহোমসকলৰ একেবাৰে শেষৰটো ফৈদ কি হ'ব, টুংখুঙীয়া ফৈদ, যিটো গদাপাণীয়ে আৰম্ভ কৰিছিলে আৰু শেষলৈকে, অৰ্থাৎ পুৰন্দৰ সিংহৰ সময়লৈকে এই ফৈদেই অসমত শাসন কৰি আছিলে বা আহোম ৰাজ্য শাসন কৰি আছিলে। গদাধৰ সিংহৰ পত্নী আছিলে জয়মতী। গদাধৰ সিংহক যাতে লালুখোলা বৰফুকন আৰু ল'ৰা ৰজাই তেওঁৰ অংগত খুদ কৰিব নোৱাৰে, সেইকাৰণে তেওঁক পলুৱাই পঠাইছিলে আৰু তাৰ কাৰণে শাস্তি ভুগিছিলে কোনে, জয়মতীয়ে। আহোম সাম্ৰাজ্যত সেই সময়ত এটা প্ৰথা আছিলে যে যদি এজন কোঁৱৰৰ কোনো অংগত খুঁত থাকে, অৰ্থাৎ তেওঁৰ চকুটো বা হাত এটা যদি বেয়া থাকে, তেতিয়াহ'লে তেওঁ ৰজা হ'ব নোৱাৰিছিলে। আৰু সেইকাৰণেই লালুখোলা বৰফুকন আৰু চুলিকফা, অৰ্থাৎ ল'ৰা ৰজাই বুদ্ধি কৰিছিলে যে আহোমৰ কোঁৱৰসকলক যাতে তেওঁলোকে অংগ খুঁত কৰে আৰু ফিউচাৰ যাতে কোনো ৰজা হ'ব নোৱাৰে। তাৰ কাৰণেই গদাপাণী পলাই গৈছিলে আৰু পিছত আহি পেলাই ল'ৰা ৰজাক তেওঁ পৰাস্ত কৰি পেলাই টুংখুঙীয়া ফৈদৰ প্ৰতিষ্ঠা কৰে আৰু আহোম সাম্ৰাজ্যৰ এজন ৰজা হয়। নেক্সট আমি চাওঁ চুক্ৰাংফাৰ ওপৰত। চুক্ৰাংফাৰ হিন্দু নামটো হৈছে ৰুদ্ৰসিংহ। তেওঁৰ শাসনকালতেই আহোম সাম্ৰাজ্য শক্তি আৰু খ্যাতিৰে ভৰি পৰিছিল। চুক্ৰাংফা লাই নামেৰে পৰিচিত আছিল। প্ৰশ্নত সোধে যে লাই বুলি কোনগৰাকী আহোম ৰজাক জনা যায়? ৰুদ্ৰসিংহ। এই ৰুদ্ৰসিংহ আছিলে গদাধৰ সিংহৰ পুত্ৰ আৰু মাতৃ কোন আছিলে? জয়মতী আছিলে। জয়মতীৰ নামত ৰুদ্ৰসিংহই জয়সাগৰ পুখুৰী খন্দাইছিলে। ঠিক আছে, নেক্সট ইয়াৰ পিছত যদি আমি চাওঁ শিৱসিংহৰ ওপৰত, তেতিয়াহ'লে শিৱসিংহৰ আহোম নামটো হৈছে চুতানফা। চুতানফাৰ হিন্দু নামটো কি? মনত ৰাখিব, শিৱসিংহ। ৰুদ্ৰসিংহৰ প্ৰথম পুত্ৰ আছিলে শিৱসিংহ। ৰুদ্ৰসিংহৰ মৃত্যুৰ পাছত তেওঁৰ পুত্ৰ চুতানফাই শিৱসিংহ হিন্দু নাম লৈছিলে আৰু তেওঁ আহোম সাম্ৰাজ্যৰ ৰজা হৈছিল। এইখিনি মন দিব যে তেওঁৰ পিতৃৰ ইচ্ছা অনুসৰি পশ্চিমবংগৰ নৱদ্বীপৰ পৰা শাক্ত পুৰোহিত কৃষ্ণৰাম ভট্টাচাৰ্যৰ শিষ্যত্ব গ্ৰহণ কৰিছিলে। তেওঁ কৃষ্ণৰাম ভট্টাচাৰ্যক কামাখ্যা মন্দিৰৰ ব্যৱস্থাপনা অৰ্পণ কৰিছিল। তাৰপাছত কৃষ্ণৰাম ভট্টাচাৰ্য নীলাচল পাহাৰৰ শিখৰত বাস কৰিবলৈ লৈছিল আৰু সেয়ে কৃষ্ণৰাম ভট্টাচাৰ্যক পৰ্বতীয়া গোহাঁই বুলিও জনা গৈছিল। শিৱসিংহই তেওঁক আহোম ৰাজ্যৰ ৰাজকীয় গুৰু মানিছিল।
এতিয়া শিৱসিংহৰ গুৰু কোন বুলি প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব, কৃষ্ণৰাম ভট্টাচাৰ্য বা পৰ্বতীয়া গোহাঁই। শিৱসিংহৰ মৃত্যুৰ পাছত ৰুদ্ৰসিংহৰ দ্বিতীয় পুত্ৰ অৰ্থাৎ শিৱসিংহৰ ভাতৃ প্ৰমত্তসিংহ ৰাজসিংহাসনত বহিছিল। এতিয়া যদি আমি চাওঁ তেতিয়াহ'লে ৰুদ্ৰসিংহৰ পুত্ৰ আছিলে শিৱসিংহ আৰু শিৱসিংহৰ ভাতৃ অৰ্থাৎ ৰুদ্ৰসিংহৰেই পুত্ৰ আছিলে প্ৰমত্তসিংহ, যি শিৱসিংহৰ পাছত আহোম সিংহাসনত বহিছিল। নেক্সট আমি চাওঁ প্ৰমত্তসিংহৰ ওপৰত। প্ৰমত্তসিংহৰ আহোম নামটো হৈছে চুনেনফা। চুনেনফাৰ হিন্দু নাম কি প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব, প্ৰমত্তসিংহ। প্ৰমত্তসিংহ আছিলে ৰুদ্ৰসিংহৰ পুত্ৰ, সেইকাৰণে পিতৃয়ে যি ৰংঘৰ সজাইছিলে সেই ৰংঘৰক ভালদৰে নিৰ্মাণ কৰিছিলে কোনে, প্ৰমত্তসিংহই। প্ৰশ্নত সোধে যে ৰংঘৰ কোনে নিৰ্মাণ কৰিছিলে, মনত ৰাখিব, প্ৰমত্তসিংহই। আৰু ৰংঘৰ আৰম্ভণি কোনে কৰিছিলে, ৰুদ্ৰসিংহই, অৰ্থাৎ প্ৰমত্তসিংহৰ পিতৃয়ে আৰম্ভ কৰিছিলে। তাৰ লগতে গুৱাহাটীৰ শুক্লেশ্বৰ দেৱালয় আৰু উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ দেৱালয় এইজন ৰজাই নিৰ্মাণ কৰিছিল। কোনে নিৰ্মাণ কৰিছিলে, প্ৰমত্তসিংহই নিৰ্মাণ কৰিছিল। প্ৰমত্তসিংহই হাজোত এটা গণেশ মন্দিৰৰো নিৰ্মাণ কৰিছিল, প্ৰশ্নত সোধে, মনত ৰাখিব। নেক্সট আমি চাওঁ ৰাজেশ্বৰ সিংহৰ ওপৰত। স্বৰ্গদেউ ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ আছিলে ৰাজেশ্বৰ সিংহ। ৰুদ্ৰসিংহৰ তৃতীয় পুত্ৰজনৰ নাম আছিলে মোহনমালা গোহাঁই। তেওঁ ৰজা হ'ব পৰা নাছিলে কাৰণ তেওঁৰ মুখমণ্ডলত বৰাইৰ দাগ আছিলে। দাগ থকাৰ কাৰণে তেওঁ ৰজা হ'ব নোৱাৰিছিলে। ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ আছিলে ৰাজেশ্বৰ সিংহ। এই ৰাজেশ্বৰ সিংহৰ আদেশতেই গড়গাঁৱৰ যি সাতখলপীয়া কাৰেংঘৰ আছে সেইটো সজোৱা হৈছিল। যোৰহাটৰ বৰভেটী থান আৰু গুৱাহাটীৰ নৱগ্ৰহ মন্দিৰো এই ৰাজেশ্বৰ সিংহই সজোৱা আছিল। তাৰ লগতে এই ৰাজেশ্বৰ সিংহই তলাতল ঘৰতো মাটিৰ তলত তিনিটা মহলৰ যোগ কৰিছিল। ঠিক আছে, এইখিনি ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট এপিছড চাওঁ আমি চুন্যফাৰ ওপৰত। চুন্যফাৰ হিন্দু নামটো হৈছে লক্ষ্মীসিংহ। এই লক্ষ্মীসিংহৰ দিনতেই মোৱামৰীয়া বিদ্ৰোহৰ আৰম্ভ হৈছিলে। এওঁ মোৱামৰীয়াসকলৰ হাতত বন্দীও হৈছিলে। গতিকে মনত ৰাখিব যে মোৱামৰীয়া বিদ্ৰোহ কাৰ দিনত হৈছিলে, লক্ষ্মীসিংহৰ দিনত, যাৰ আহোম নামটো হৈছে চুন্যফা। ঠিক আছে, তাৰপিছত আহিলে গৌৰীনাথ সিংহ। গৌৰীনাথ সিংহৰ আহোম নামটো হৈছে চুহিত পংফা। ঠিক আছে, নেক্সট আমি ইয়াৰ পিছত চাওঁ চুক্লিংফাৰ ওপৰত। চুক্লিংফাৰ হিন্দু নামটো হৈছে কমলেশ্বৰ সিংহ আৰু এওঁৰ দিনতেই মোৱামৰীয়া বিদ্ৰোহৰ অন্ত পৰিছিলে। মনত ৰাখিব যে মোৱামৰীয়া বিদ্ৰোহক দমন কৰিবলৈ কোনজন ৰজা সক্ষম হৈছিলে, কমলেশ্বৰ সিংহ। ঠিক আছে, প্ৰশ্ন সোধে, মনত ৰাখিব। তাৰ লগতে দণ্ডুৱা দ্ৰোহো এইগৰাকী ৰজাৰ দিনতেই দমন কৰিছিলে। দণ্ডুৱা দ্ৰোহৰ নেতৃত্ব কোনে প্ৰদান কৰিছিলে, প্ৰশ্নত সোধে, হৰদত্ত আৰু বীৰদত্তই। এই দণ্ডুৱা দ্ৰোহো কমলেশ্বৰ সিংহই দমন কৰিবলৈ সক্ষম হৈছিলে। এওঁৰ পিতৃ মাতৃয়ে দিয়া নামটো আছিলে কিনাৰাম গোহাঁই। কিনাৰাম গোহাঁই কাৰ নাম হয়, মনত ৰাখিব, কমলেশ্বৰ সিংহৰ নাম বা চুক্লিংফাৰ নাম। নেক্সট আমি চাওঁ চুডিংফাৰ ওপৰত। চুডিংফাৰ হিন্দু নামটো হৈছে চন্দ্ৰকান্ত সিংহ। এই চন্দ্ৰকান্ত সিংহ কমলেশ্বৰ সিংহৰ ভায়েক আছিলে। ৰজা হোৱাৰ সময়ত তেওঁৰ বয়স আছিলে মাত্ৰ 13 বছৰ। তেওঁ দুবাৰকৈ অসমৰ ৰজা হৈছিলে আৰু এওঁৰ দিনতেই প্ৰথম মানে অসম আক্ৰমণ কৰিছিলে। প্ৰথমবাৰৰ বাবে মানে অসম কেতিয়া আক্ৰমণ কৰিছিলে, 1817 খ্ৰীষ্টাব্দত। সেই সময়ত ৰজা কোন আছিলে, চন্দ্ৰকান্ত সিংহ আছিলে। ঠিক আছে, প্ৰশ্ন সোধে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছত চাওঁ স্বৰ্গদেউ যোগেশ্বৰ সিংহৰ ওপৰত। এওঁৰ ৰাজত্বকালতেই অসমত মানৰ দিন চলিছিল, অতি বৰ্বৰ আছিলে সেই সময়খিনি, গতিকে সেইখিনিক মানৰ দিন বুলি জনা যায়, মনত ৰাখিব, ইয়াৰ ওপৰত প্ৰশ্ন সোধে। আৰু সেই সময়ত আমাৰ আহোমসকলৰ ৰজা কোন আছিলে, যোগেশ্বৰ সিংহ আছিল। নেক্সট আমি চাওঁ আহোমৰ একেবাৰে শেষৰগৰাকী ৰজা, তেওঁৰ নামটো হৈছে পুৰন্দৰ সিংহ। পুৰন্দৰ সিংহ হৈছে অসমৰ আহোম ৰাজ্যৰ শেষৰগৰাকী ৰজা। এওঁ দুবাৰকৈ ৰজা হৈছিলে। প্ৰথমবাৰ চন্দ্ৰকান্ত সিংহক পদচ্যুত কৰি ৰুচিনাথ বৰগোহাঁয়ে তেওঁক ৰজা পাতিছিল, কাক, পুৰন্দৰ সিংহক। আৰু 1819 চনত যেতিয়া মানে দ্বিতীয়বাৰ আক্ৰমণ কৰিছিলে তেতিয়া আহোম সেনাক পৰাস্ত কৰি চন্দ্ৰকান্ত সিংহক পুনৰ সিংহাসনত বহুৱায়। পুৰন্দৰ সিংহই আকৌ ব্ৰিটিছৰ সহায় লৈ তেওঁ ৰজা হৈছিলে। 1833 চনত ব্ৰিটিছে শদিয়া আৰু মটক অঞ্চলৰ বাহিৰে গোটেই উজনি অসম আনুষ্ঠানিকভাৱে পুৰন্দৰ সিংহক গতাই দিছিলে আৰু বিনিময়ত ব্ৰিটিছসকলে পুৰন্দৰ সিংহৰ পৰা বিচাৰিছিলে 50,000 টকা বছৰি কৰ, যিটো তেওঁ নিয়মিতভাৱে সোধাব নোৱাৰাৰ কাৰণে ব্ৰিটিছে তেওঁৰ ৰাজ্য অধিকাৰ কৰিছিলে আৰু আহোম ৰাজবংশৰ 600 বছৰীয়া শাসনৰ অন্ত পৰিছিল। মই আহোম ৰজাসকলৰ কেৱল হিন্দু নামটো কৈ নগৈ কিছুমান টপিকো মেনশ্যন কৰি গৈছোঁ, হয়তো বহুখিনি থাকিও গৈছে কাৰণ ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব। এনেদৰে যেতিয়া গোটেইখিনি টপিক আমি একেলগে ডিছকাছ কৰিম, বহুত এটা দীঘল ভিডিঅ' হ'ব। সেইকাৰণে যদি ফিউচাৰ সুবিধা হয় মই গোটেইখিনি টপিক একেলগে ডিছকাছ কৰি ভিডিঅ' এটা বনাম। এই ভিডিঅ'টোত বিশেষকৈ ফ'কাছ কৰা হৈছে আহোম ৰজাসকলৰ নামসমূহৰ ওপৰত। তাৰ লগতে ৰিভিজনৰ কাৰণেও যাতে আপোনালোকৰ সুবিধা হয় সেইকাৰণে কিছুমান ইম্পৰ্টেণ্ট টপিক মই মেনশ্যন কৰি গৈছোঁ। যদি আমাৰ ভিডিঅ'সমূহ ভাল পায়, লগৰ বন্ধু বান্ধৱী ভাইটি ভনীজনে আগন্তুক পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি চেনেলটোলৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। তাৰ লগতে আমাৰ যদি ইবুকসমূহ ল'ব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক আছে, তাত গৈ আপোনালোকে ল'ব পাৰিব।
এই ভিডিওটোত ইমানেই, আমি পুনৰ লগ পাম, ধন্যবাদ।